এটা ভাল সংস্থাপন কোনে নিবিচাৰে? কোনে নিবিচাৰে নিয়োগ? শিক্ষাৰ খাই উদ্দেশ্য জ্ঞান অৰ্জন হলেও আনুষ্ঠানিক শিক্ষা মানুহে এইবাবেই গ্ৰহণ কৰে যাতে পৰৱৰ্তী সময়ত ভৱিষ্যতে এটা ভাল সংস্থাপন পোৱা যায়, এটা ভাল নিয়োগ পোৱা যায়। কিন্তু কি হৈছে বৰ্তমানৰ ভাৰতবৰ্ষত? নিয়োগহীনতাত ভুগিছে সাধাৰণ জনতা, সংস্থাপনহীনতাত ভুগিছে স্বয়ং আই আই টি গ্ৰেজুৱেটছ বা আই আই টিৰ পৰা স্নাতক ডিগ্ৰী অৰ্জন কৰা শিক্ষাৰ্থী। কি হৈছে সমগ্ৰ ঘটনা জনাই আছো গ্ৰাফিক্স প্লেটৰ জৰিয়তে। ভাৰতৰ ভয়াৱহ নিবনুৱা সমস্যাৰ ছবি পোহৰলৈ আহিছে। আই আই টি স্নাতকৰ সংস্থাপন কোভিড কালতকৈ কম হোৱা পৰিলক্ষিত হৈছে। বিশ্বৰ আটাইতকৈ দ্ৰুত বৃহৎ অৰ্থনীতিত পাবলৈ নাই এটাও চাকৰি। দেশৰ পাঁচখন শীৰ্ষ আই আই টিত কমিছে সংস্থাপন। 2021-22 বৰ্ষতকৈ 2023-24 বৰ্ষত কমিল আই আই টি স্নাতকৰ সংস্থাপন। ক্ৰমাৎ অন্য দেশলৈ ঢাপলি মেলিছে ভাৰতীয়, এৰিছে ভাৰতীয় নাগৰিকত্ব। চৰকাৰী দপ্তৰত খালী 30 লাখ পদ কংগ্ৰেছৰ দাবী, আৰু 9.6 লাখ পদ খালী কেন্দ্ৰীয় চৰকাৰ আৰু কেন্দ্ৰীয় দপ্তৰসমূহত। এয়া খোদ কেন্দ্ৰীয় মন্ত্ৰীৰে মন্তব্য। জনাই আছো এই মুহূৰ্তত এক বিশেষ খবৰ, এক গুৰুত্বপূৰ্ণ খবৰ, কিন্তু সমূহ আমাৰ যি আচলতে যুৱচাম আছে সেই যুৱচামৰ বাবে এক ভয়ংকৰ খবৰ, বা চাকৰি প্ৰত্যাশী আছে তেওঁলোকৰ বাবে এটা ভয়ংকৰ খবৰ, যিহেতু ভাৰতৰ ভয়াৱহ নিবনুৱা সমস্যাৰ ছবি পোহৰলৈ আহিছে। কিয়? কাৰণ আই আই টি স্নাতকৰ সংস্থাপন কোভিড কালতকৈ কম হোৱা পৰিলক্ষিত হৈছে। বিশ্বৰ আটাইতকৈ দ্ৰুত বৃহৎ অৰ্থনীতিত পাবলৈ নাই চাকৰি। দেশৰ পাঁচখন শীৰ্ষ আই আই টিত কমিছে সংস্থাপন। 2021-22 বৰ্ষতকৈ 2023-24 বৰ্ষত কমিছে আই আই টি স্নাতকৰ সংস্থাপন। ক্ৰমাৎ অন্য দেশলৈ ঢাপলি মেলিছে ভাৰতীয়, এৰিছে ভাৰতীয় নাগৰিকত্ব। চৰকাৰী দপ্তৰত খালী 30 লাখ পদ কংগ্ৰেছৰ দাবী, 9.6 লাখ পদ কেন্দ্ৰীয় চৰকাৰৰ দপ্তৰত খালী থকা বুলি মন্তব্য খোদ কেন্দ্ৰীয় মন্ত্ৰীৰ। আপোনালোকক আমি জনাব বিচাৰিছোঁ যে ক'ত কিমান নিয়োগ খালী হৈ আছে বা ক'ত কিমান সংস্থাপনহীনতাত ভুগিছে দেশৰ আগশাৰী শিক্ষানুষ্ঠানসমূহে। আই আই টি মাদ্ৰাছ, আই আই টি মাদ্ৰাছত 2021-22 বৰ্ষত যেতিয়া কোভিডৰ একেবাৰে চৰম অৱস্থা আছিল তেতিয়া 1491 গৰাকীয়ে সংস্থাপন পাবলৈ সক্ষম হৈছিল। কিন্তু 2023-24 বৰ্ষত যেতিয়া ভাৰতে বা ভাৰতৰ চৰকাৰে বিশ্বৰ দ্ৰুততম বৃহৎ অৰ্থনীতি বুলি দাবী কৰিছে, সেই সময়ত কিন্তু আই আই টি মাদ্ৰাছৰ যিসমূহ গ্ৰেজুৱেটছ বা যিকোনো স্নাতক, সেই স্নাতকসকলৰ কিমান সংখ্যকে চাকৰি পাইছে বা সংস্থাপন পাইছে? কেৱল 1091 গৰাকীয়ে। আই আই টি দিল্লী, আই আই টি দিল্লীত 2021-22 বৰ্ষত পাইছিল 1300 গৰাকীয়ে সংস্থাপন, এইটো 2023-24 বৰ্ষত পাইছে 1050 গৰাকীয়ে। আই আই টি বম্বে, আই আই টি বম্বেত 2021-22 সংস্থাপন পাইছিল 1441 গৰাকীয়ে, কিন্তু 2023-24 পাইছে 1340 গৰাকীয়ে। আই আই টি গুৱাহাটী, গুৱাহাটীতে থকা আই আই টি, যাক লৈ আমি সকলোৱে গৌৰৱ কৰোঁ, আই আই টি গুৱাহাটী 2021-22 বৰ্ষত নিয়োগ পাইছিলে 954 গৰাকীয়ে, 2023-24 বৰ্ষত সেয়া কমি গৈ হৈছে গৈ 712। আই আই টি হায়দৰাবাদ, আই আই টি হায়দৰাবাদৰ স্নাতকে 2021-22 বৰ্ষত প্লেচমেণ্ট বা সংস্থাপন পাইছিল 514 গৰাকীয়ে, কিন্তু 2023-24 বৰ্ষত পায় 474 গৰাকীয়ে। অৰ্থাৎ দেশৰ শীৰ্ষ পাঁচখন আই আই টিৰ প্ৰতিখনতে সংস্থাপনহীনতাই গ্ৰাস কৰিব ধৰিছে যুৱচামক, সংস্থাপন কমি আহিব ধৰিছে ভাৰতত। কিয়, কিহৰ বাবে এয়া হৈছে, সেয়া আচলতে এক ডাঙৰ প্ৰশ্ন, বৃহৎ প্ৰশ্ন। কেন্দ্ৰীয় চৰকাৰে এতিয়া পৰ্যন্ত উত্তৰ দিব পৰা নাই এই প্ৰশ্নৰ। কিন্তু যদি প্ৰশ্ন উঠিছে, মূল প্ৰশ্নটো এইটো যে যদি গুৱাহাটীৰ ক্ষেত্ৰতে বা আই আই টি গুৱাহাটীয়ে হওক বা আই আই টি মাদ্ৰাছ হওক বা আই আই টি বম্বে হওক, এইসমূহ হৈছে দেশৰ শীৰ্ষ অনুষ্ঠান, ইয়াত পঢ়ে দেশৰ আগশাৰীৰ যিসমূহ শিক্ষানুষ্ঠান, সেইসমূহ শিক্ষানুষ্ঠান তাত পঢ়ে দেশৰ শীৰ্ষতম জিনিয়াছ মাইণ্ডছ বা যিখিনি আটাইতকৈ তীক্ষ্ণ মস্তিষ্কৰ লোক, সেই আটাইতকৈ তীক্ষ্ণ মস্তিষ্কৰ লোকসকলে এইসমূহ শিক্ষানুষ্ঠানত পঢ়া বুলি কোৱা হয়। তেনেহ'লে যি আটাইতকৈ টান টান পৰীক্ষাসমূহ দি, জে ই মেইনছ পৰীক্ষাসমূহ দি উঠি যিসমূহ স্নাতক ইয়াত পঢ়িবলৈ আহে, যিখিনিয়ে ইয়াৰ পৰা স্নাতক ডিগ্ৰী অৰ্জন কৰে, তেওঁলোকৰ অৱস্থা কিয় এনেকুৱা হ'বলগীয়া হৈছে তাকে লৈ প্ৰশ্ন হৈছে। যদি মন কৰে, এয়া আই আই টি মাদ্ৰাছৰ তথ্য। আই আই টি মাদ্ৰাছত প্ৰত্যেকটো বৰ্ষৰ অধীনত এইসমূহ তথ্য হৈছে কিমান সংখ্যকে সংস্থাপন পাইছে, আৰু এই তলত দিয়াসমূহ হৈছে তেওঁলোকৰ বাৰ্ষিক যি চেলেৰী বা গোটেইসমূহৰ যি এভাৰেজ চেলেৰী বা তেওঁলোকৰ যি গড় যি তেওঁলোকৰ আয়, সেই গড় আয়ৰ এই তথ্য হৈছে। কিন্তু আই আই টি মাদ্ৰাছত লক্ষ্য কৰক, 2021-22 বৰ্ষত কি আছিল, কোভিড আছিল। কোভিডৰ সময়ত 1491 গৰাকীয়ে সংস্থাপন পাইছিল, কিন্তু 2023-24 বৰ্ষত মন কৰক কেৱল 1091 গৰাকীয়ে, কিমান সংখ্যক কমিল। 2021-22 বৰ্ষত আই আই টি দিল্লীৰ ছবি চাওক, 1300 গৰাকীয়ে সংস্থাপন পাইছিল,
কিন্তু 2023-24 বর্ষত সক 1050 গৰাকী আইআইটি বম্বেত লক্ষ্য কৰক আইআইটি বম্বেত 1441 গৰাকী সংস্থাপন পাইছিল কিন্তু 2023-24 বৰ্ষত 1340 গৰাকী 2021-22 বৰ্ষতে আইআইটি গুৱাহাটী লক্ষ্য কৰক 954 গৰাকী পাইছিল সংস্থাপন কিন্তু এতিয়া মাত্ৰ 712 গৰাকী পাইছে আৰু শেষত আইআইটি হায়দৰাবাদ 2021-22 বৰ্ষত লক্ষ্য কৰক 514 গৰাকী পাইছিলে কিন্তু এইবাৰ মাত্ৰ 474 গৰাকী অৰ্থাৎ যোৱা বছৰৰ এয়া তথ্য আমি আপোনালোকক দাঙি ধৰিছো এই তথ্যৰ পৰা এটা ছবি অন্ততঃ স্পষ্ট হৈ পৰিছে যে ক্ৰমাত সংস্থাপনহীনতাত ভুগিছে ভাৰতৰ যিসমূহ শিক্ষাৰ্থী যদি আপুনি ইমান শীৰ্ষ এখন অনুষ্ঠানত গৈ ইমান শীৰ্ষ এখন প্ৰতিষ্ঠানত গৈও নিয়োগহীনতাত ভুগিবলগীয়া হয় যদি ইমান শীৰ্ষ এখন শিক্ষানুষ্ঠানত আপুনি আটাইতকৈ নিজৰ দেহে কেহে কষ্ট কৰি আপুনি যদি 3 বছৰীয়া 4 বছৰীয়া 5 বছৰীয়া স্নাতক ডিগ্ৰী অৰ্জন কৰি যদি আপুনি সংস্থাপনহীনতাতে ভুগিবলগীয়া হয় তেতিয়াহ'লে দেশৰ বাকী শিক্ষানুষ্ঠানসমূহৰ পৰা যিসমূহ স্নাতক ডিগ্ৰী অৰ্জন কৰিছে দেশৰ বাকী শিক্ষানুষ্ঠানসমূহৰ পৰা যিয়ে স্নাতকোত্তৰ ডিগ্ৰী অৰ্জন কৰিছে তেওঁলোকৰ অৱস্থা কি হৈছে ভাবক এতিয়া আপোনালোকক দিব ওলাইছোঁ আন এটা তথ্য যে 2000 শেহতীয়া বছৰকেইটাত ভাৰতৰ পৰা কিমান সংখ্যক মানুহে নাগৰিকত্ব এৰিছে সেই তথ্য যদি আমি আপোনালোকক দিবলৈ যাওঁ তেনেহ'লে আপোনালোকক দেখুৱাব বিচাৰিছোঁ এই তথ্য যে ভাৰতৰ পৰা বহু লোকে নাগৰিকত্ব এৰিছে নাগৰিকত্ব এৰাৰ কাৰণ কি হ'ব পাৰে অন্য দেশত আপুনি নিশ্চিতকৈ ঠিৰাং কৰিছে যে অন্য দেশলৈ গৈ তেওঁলোকে উচিত সংস্থাপন পাইছে বা বেছি ভাল সংস্থাপন পাইছে যাৰ বাবে ভাৰতৰ নাগৰিকত্ব এৰি সেইখন দেশতে স্থায়ী বসতিৰ বাবে তেওঁলোকে মন কৰিছে আপোনালোকক গৃহ বিভাগৰ তথ্য বা ভাৰতৰ এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্ট্ৰী বা বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ তথ্যই আপোনালোকৰ আগত দাঙি ধৰিব বিচাৰিছোঁ যে 2018 চনত কিমান সংখ্যক ভাৰতীয়ই ভাৰতীয় নাগৰিকত্ব এৰিছিল 134,561 গৰাকী এই সংখ্যা 2019-ত কিমান হয় 144,017 গৰাকী অৰ্থাৎ বৃদ্ধি পাইছে আকৌ 2020-ত যেতিয়া কোভিড প্ৰায় আৰম্ভ হওঁ হৈছে বা চলি আছে সেই সময়ত 2020-তে কোভিড আহিছিল গতিকে 2020-ত এই সংখ্যা কমে আৰু 85,256 গৰাকীয়ে তথাপিও ভাৰতৰ নাগৰিকত্ব এৰে তাৰপাছত 2021-ত মন কৰক ভৰপক সময় কোভিডৰ কিন্তু সেই সময়তো 163,370 গৰাকী ভাৰতীয়ই ভাৰতীয় নাগৰিকত্ব এৰে আৰু তাৰপাছত 2022-ত লক্ষ্য কৰক 2022-ত 225,620 গৰাকী ভাৰতীয়ই ভাৰতীয় নাগৰিকত্ব এৰে এয়া কি এটা ভাল লক্ষণ নেকি এয়া কি মানুহৰ যিখিনি ভাৰতীয় মানুহ যিয়ে আচলতে বেলেগ দেশত গৈ সংস্থাপন ল'বলগীয়া হৈছে তাৰ মানে কি আমাৰ দেশৰ যিখিনি শীৰ্ষ মস্তিষ্ক আমাৰ দেশৰ যিসমূহ আটাইতকৈ ব্ৰিলিয়েণ্ট ষ্টুডেণ্টছ সেইখিনিয়ে বাহিৰত গৈ সংস্থাপন ল'বলগীয়া হৈছে নেকি বৰ্তমান ভাৰতত কি চলি আছে বৰ্তমান ভাৰতৰ প্ৰেক্ষাপটত এটা গুৰুত্বপূৰ্ণ প্ৰতিযোগিতা চলি আছে সেয়া হৈছে টি টুৱেণ্টি বিশ্বকাপত যদি আপুনি মন কৰিছে ভাৰত আৰু USAৰ খেল এখন হৈছিল বা এনেও USAৰ যিসমূহ খেল আছিল তাত এগৰাকী প্ৰধান পেছ বলাৰ হৈছে সৌৰভ নেত্ৰাভালকাৰে আপুনি জানি আচৰিত হ'ব যে তেওঁ ভাৰতৰ হৈ আণ্ডাৰ 19 অনূৰ্ধ্ব বিশ্বকাপ পৰ্যন্ত খেলিছিল কিন্তু সেইগৰাকী খেলুৱৈ এতিয়া US বা যি আমেৰিকা যুক্তৰাষ্ট্ৰ সেই আমেৰিকা যুক্তৰাষ্ট্ৰত সংস্থাপন লৈছে আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ হৈ ক্ৰিকেট খেলি আছে হয়তো ভাৰতত তেওঁ ভাৰতীয় দলৰ মূল ভাৰতীয় দলত তেওঁ স্থান নাপালে সেইবাবে আমেৰিকা যুক্তৰাষ্ট্ৰৰ হৈ ক্ৰিকেট খেলিছে কিন্তু তেওঁৰ প্ৰধান বৰ্তমান যি পেছা সেই পেছা ক্ৰিকেট নহয় তেওঁৰ প্ৰধান পেছা হৈছে তেওঁ IT ছেক্টৰত চাকৰি কৰে ইনফৰমেশ্যন টেকন'লজি বা যাক আমি তথ্য প্ৰযুক্তি বুলি কওঁ সেই তথ্য প্ৰযুক্তি ক্ষেত্ৰখনত তেওঁ চাকৰি কৰে সংস্থাপন আছে তেওঁৰ নিয়োগ তেওঁৰ আছে তাত কিন্তু তেওঁ তাত যাবলগীয়া হ'ল কিয় তেওঁ ভাৰতত IT ছেক্টৰত কিয় এটা জব পাবলৈ সক্ষম নহ'ল বা তেওঁ ইয়াতকৈ ভাল চাকৰি আমেৰিকাতহে পাইছে নেকি এইসমূহ প্ৰশ্ন আহি পৰে এয়া কেৱল এটা উদাহৰণ কিন্তু আপুনি যদি সামগ্ৰিকভাৱে পৰিস্থিতিটো লক্ষ্য কৰে তেনেহ'লে ভাৰতৰ পৰা ক্ৰমাগতভাৱে ভাৰতীয় নাগৰিকত্ব এৰি অন্য দেশত স্থায়ী বসতি স্থাপন কৰা লোকৰ সংখ্যা বৃদ্ধি পাব ধৰিছে এয়া ভাৰতৰ নিয়োগহীনতাৰ যি ছবি তাকে উন্মোচিত নকৰে জানো আৰু একেবাৰে শেষৰ যিটো তথ্য সেইটো তথ্য হৈছে যে ভাৰতৰ প্ৰেক্ষাপটত কিমান সংখ্যক চাকৰি এতিয়া খালী হৈ আছে এইখন চৰকাৰ থকাৰ সময়তে প্ৰতি বৰ্ষতে 2 কোটি চাকৰি ওলাব বুলি কথা ওলাইছিল কিন্তু 2 কোটি চাকৰিটো বাদেই আপুনি জানি আচৰিত হ'ব যে প্ৰধান বিৰোধী দল কংগ্ৰেছে দাবী কৰা অনুসৰি ভাৰতবৰ্ষৰ কেন্দ্ৰীয় দপ্তৰসমূহত বা কেন্দ্ৰীয় চৰকাৰৰ অধীনত থকা চাকৰি কিমান খালী হৈ আছে জানেনে 30 লাখ চাকৰি এয়া কংগ্ৰেছ বা বিৰোধীৰ দাবী আমি মানি ল'লোঁ এটা মুহূৰ্তৰ বাবে যে এই কংগ্ৰেছৰ দাবী ভুল তেনেহ'লে আমি চৰকাৰী তথ্যলৈ লক্ষ্য কৰোঁ যোৱা বৰ্ষত চৰকাৰক যেতিয়া প্ৰশ্ন কৰা হৈছিল ৰাজ্যসভাত তেতিয়া কেন্দ্ৰীয় মন্ত্ৰীৰ উত্তৰ কি আছিল
কেন্দ্রীয় মন্ত্রীর উত্তর আছিল 9.6 লাখ চাকরি কেন্দ্রীয় দপ্তর আর কেন্দ্রীয় সরকারের অধীনত খালি হয়ে আছে। তার মানে কি নতুন চাকরির সৃষ্টি করাটো বাদেই কিন্তু যুহ চাকরি ইতিমধ্যে আছে, যুহ পদ ইতিমধ্যে আছে, সেই পদ সমূহতো নতুন মানুষক অন্তর্ভুক্তি করা হওয়া নাই, নতুন মানুষক তাত লওয়া হওয়া নাই। তেনে হলে এই ভারতের যর্ধিত যুবশক্তি, এই বর্ধিত যুবশক্তির উচিত প্রয়োগ যদি হয়েছে, যদিহে অনাগত দিনত কেন্দ্রীয় সরকারে, রাজ্য সরকারে অথবা সরকারি চাকরি অন্যথা বা যবসায়িক চাকরি প্রাইভেট জবস, সেই প্রাইভেট জবস বা ব্যক্তিগত খণ্ডর চাকরি যদি সৃষ্টি করার ক্ষেত্র অহুপুরুষার্থ নকরে, তেনেহলে ভারতের যুবশক্তির শক্তি সমূহ অপচয় হওয়ার বাহিরে কি হব, তেওঁলোকক কিন্তু বাকি বেলেগ দেশ সমূহে লৈ যাবলৈ উদ্যত হয়েছে, বাকি বেলেগ দেশত বেশি ভাল তেওঁলোকে সংস্থাপন পাবলৈ সক্ষম হয়েছে, যার বাবে ভারতের পৰা নাগরিকত্ব এরা মানুষের সংখ্যা বৃদ্ধি পেয়েছে। এয়া কিয় হবলৈ হয়েছে, এয়া কিয় হবলগীয়া হয়েছে, সৌ সেইদিনা কাতারত যদি এটা কিবা ঘটনা সংঘটিত হয়েছে, তাতেও ভারতের পৰা যোৱা শ্রমিকর মৃত্যু হয়েছে। তার মানে ভারতের সকলো মানুষে বেশি ভাল নিয়োগের বাবে বেশি ভাল সংস্থাপন বিচারি অন্য দেশলৈ থাপলি মারিছে। এয়া জানো এখন ভাল দৃশ্য, এয়া জানো এটা ভাল দৃশ্য ভারতের প্রেক্ষাপটত। ভারতে যদি ভবিষ্যতে সচাকৈ উন্নত অর্থনীতি হব বিচাৰিছে বা উন্নত দেশসমূহৰ মাজত নিজকে চাবলৈ বিচাৰিছে বা ভারতে যদি সচা সচিকৈ প্রত্যেকটো ক্ষেত্রতে উন্নতি কৰিবলৈ বিচাৰিছে, তেনেহলে এই ছবিসমূহ আসলতে ওলোটা হব লাগিব। এজনো মানুহেও যেতিয়া চাকরি পাবলৈ বাকি নাথাকিব, তেতিয়াহে আসলতে আমার ভারতবর্ষৰ যুবশক্তির উচিত প্রয়োগ হব। কিন্তু বর্তমান সময়ত আমি যি দেখিবলৈ পাইছো, এই পিকচারখন, এই ছবিখন এক ভয়াবহ ছবি, যে বেলেগ শিক্ষানুষ্ঠানটো বাদেই আমার দেশের শীর্ষ শিক্ষানুষ্ঠানসমূহ IIT সমূহ প্রায় স্নাতক সকলে চাকরি পাবলৈ সক্ষম হওয়া নাই। একটা সময়তে সমান্তরালকৈ ভারতের পৰা ভারতীয় নাগরিকত্ব এৰি অন্য দেশত সংস্থাপন লোৱা লোকৰ সংখ্যা বাঢ়িছে। আর তৃতীয়তে নতুন পদৰ সৃষ্টি করাটো কথা বাদেই যিসমূহ পদ ইতিমধ্যে আছে সেইসমূহ খালিহে হৈ ৰৈছে, তাত কোনো নতুন নিযুক্তি দিয়া হোৱা নাই। অধিক খবৰৰ বাবে আপোনালোকে চাই থাকিব দা ক্ৰস কাৰেণ্ট। বর্তমান মুহূর্তত মই সুদৰ্শন কোশী শর্মাই বিদায়।